অশৰীৰীবোৰৰ ৰূপ জনমানসত বিচিত্ৰ, যখ যখিনীবোৰ সাধাৰণতে তেনেই মুনীয়া। সিহঁতৰ হাত আৰু আঙুলিবোৰ দীঘল তথা ভয়াৱহ আৰু চুলিবোৰ কুতুলি। ভূত প্ৰেতবোৰ ছয়াময়া, বৰ ওখ আৰু সিহঁতৰ ৰং এঙাৰতকৈও ক'লা। সিহঁতৰ ছাঁ মাটিত নপৰে। মোহ যখ দেখিবলৈ মোহৰ দৰে, পিছে অত্যন্ত পিছল, কিচকিচিয়া ক'লা আৰু সিহঁতৰ নেজ নাথাকে। কণ্ঠবোৰৰ মূৰ নাই, ডিঙিতে শেষ। সিহঁতৰ মুখ বুকুতে থাকে, বুকুতে ডাঙৰ ডাঙৰ চকু দুটাও জিলিকি থাকে। কণ্ঠৰ চিঞৰ বিকট চিঞৰ, শুনিলেই মানুহৰ কাণ ফাটি যায়। দঁতবোৰ বিৰাটকায় দৈত্য, দাঁতবোৰ বাহিৰলৈ এহাতমান ওলাই থকা আৰু দাঁতবোৰ একোখন কোৰৰ নিচিনা। আঙুলিৰ নখবোৰ ভয় লগাকৈ দীঘল আৰু তীক্ষ্ণ। ধনগুলৈয়ে জুইৰ ৰূপ ধৰি ইফালৰ পৰা সিফাললৈ লৰি ফুৰে। চামুন হ'ল মূৰ মাত নথকা ভূত। পিশাচৰ ৰূপ বৰ ভয়াৱহ, তেলেকা চকু, বিৰাটকায়, ওলোৱা দাঁত, হাত আৰু ভৰি বেকাবেকি। বাকে হাতত জাল আৰু জলুঙালৈ ফুৰে। উচ্চতাত বহুত, প্ৰায় 12 হাতমান হ'ব। এই অশৰীৰীবোৰ মানুহে দেখা নাপায়।
ও মনেশ্বর মনেশ্বর ও মনেশ্বর মনেশ্বর জলদেৱতাৰো রূপ নাই, পানীত ঢৌ তুলিহে ভয় খুৱায়। মানুহে বিশ্বাস কৰে যে এই অপশক্তিবোৰে মানুহক বিভিন্ন ধৰণে লতিখুটি কৰে। কেতিয়াবা ইহঁতে লম্ভে, অৰ্থাৎ মানুহ ইহঁতৰ কবলত পৰে। তেতিয়াই প্ৰয়োজন হয় বেজৰ, প্ৰয়োজন হয় মন্ত্ৰশক্তিৰ, প্ৰয়োজন হয় বিভিন্ন নীতি নিয়মৰ। এইবোৰৰ ওপৰত ভিত্তি কৰিয়ে অন্য এক লোকবিশ্বাসৰ জন্ম হৈছে। সেয়া হ'ল বেজ বেজালি আৰু মন্ত্ৰ। একেদৰেই এই ভূত প্ৰেতবোৰৰ বিভিন্ন কাৰ্যকলাপৰ ওপৰত ভিত্তি কৰি নানান কাহিনীৰো উদ্ভৱ হৈছে। তাৰে কিছুমান মানুহৰ মুখে মুখে বাগৰি লোককথা তথা সাধুকথাৰো ৰূপ লৈছে। তাৰ ভিতৰত অধিক সংখ্যকেই অৱশ্যে বুঢ়া ডাঙৰীয়া আৰু বাকক লৈ গঢ়ি উঠিছে। মজাশলাৰে প্ৰতি লক্ষী পূজাত যাত্ৰা পাতি আনিছিল কথা। মই ডাঙৰ ল'ৰাটোক কোলাত লৈ গৈছোঁ যাত্ৰা পাতি চাবৰ কাৰণে। সি অকণমান আমনি কৰিলে, ঘৰলৈ গুচি আহিলোঁ। ঘৰলৈ ওচৰলৈ আহোঁতে ঘৰৰ ওচৰত এজোপা সৰুৱা গছ আছিল। সৰুৱা গছ আছিল, সৰুৱা গছ এজোপাটো যাতে বতাহো নাই ধুমুহা নাই, সৰু এজোপা ভাঙিব লগা পৰিছিল। মই অলপ ভয় খালোঁ। ভয় খাই পেলাই তাৰ গাত গোটেই শৰীৰত মই থুৱাই আছোঁ, গোটেই থুৱাই থুৱাই একেবাৰে তেনেকৈ আহি আছোঁ। আহি ঘৰত আমাৰ ঘৰৰ মানুহক জগাইছোঁ, জগাই চাকি জ্বলাইছে। এইটো ধৰি লৈছোঁ আৰু মই এইটো কি বস্তু পালে লগ মোক গাঁও গৰম পানী দি তাক গাৰ পৰা ধুৱাই থৈ দিছোঁ। তেতিয়া মই অনুমান কৰিছোঁ এইটোতো অইন নহয়, এইটো ঘূৰা পাকে হ'ব, নহ'লে গছজোপা ভাঙিব লগা কৰিছে। কিয় দেখা দিয়া নাই, ধুমুহা খালি দেখা দিয়া নাই। বাকৰ উপৰিও অসমীয়া লোকবিশ্বাসত আৰু অসংখ্য ভূত প্ৰেত বা অপৰি শক্তি আছে। গোটেইখন পিট পিট পাত পাতকে বিচাৰিলো, নাই, কতো নাই। মোৰ বোধেৰে পাথৰি নৈ ফালেহে আকৌ এবাৰ চোৱা উচিত আছিল নেকি।
কিয় কলা দাদা? হিরো মাই সেনাই কোয়া মতে তাই সন্ধিয়া পরত পোনাকনক সেই বাইরে যাওয়া বাটর ওসর খেলি থাকা দেখিছিল। তার পাছত আর পোনাকন নাই, গলে সেইফালেই যাব লাগিব। তুমি কোয়াতো নহয় বলি কোয়া নাই নহয়। তেনেহলে কি হবে? সেইফালে গাঁৱৰ ৰাইজে তিনিবাৰকৈ তন্ন তন্নকৈ বিচাৰিলে দাইটি। অকল সেইফালেকে বুলি কিয় কলে দাইটি? তেতিয়াহলে সেই পোনাকনক কোনোবা দেওভূতেহে পালে। তেতিয়াহলে এতিয়া কি হব দাইটি? উপায় এটাই আছে, নামঘৰ ধৰধ্বনি দিব লাগিব। এতিয়া আৰু বুঢ়া ডাঙৰীয়ে বচোৱালেহে বচোৱা। লোকবিশ্বাস অনুসৰি বুঢ়া ডাঙৰীয়াই কাকো অপকাৰ নকৰে। এইবোৰৰ ভিতৰত বুঢ়া ডাঙৰীয়াক অৱশ্যে অপদেৱতাৰ শাৰীত পেলাব নোৱাৰি, বৰং বহু ক্ষেত্ৰত মানুহক অপদেৱতাৰ কবলৰ পৰা ৰক্ষাহে কৰে। অশৰীৰীসমূহৰ ভিতৰত দেখিবলৈ দেখনীয়া একমাত্ৰ বুঢ়া ডাঙৰীয়াহে। এক ধুনীয়া কুকুৰ, বগা কাপোৰ পিন্ধে, মূৰত ডাঙৰ পাগ মাৰে, কাঠৰ খৰম পিন্ধে, হাতত লাখুটি লৈ অথবা ঘোঁৰাত উঠি সময় বুজি ৰাতি ইফাল সিফাল কৰে। Thank you.
কিহে ৰংমন কাটি তই দুইজনে বহি কি কৰি আছা আছো আৰু এই নহয় ৰংমন কাটি তুমি কিনাৰ মুখতেকো বিচাৰি পালা নাই অ নেপাবগৈ আগতে তিনিবাৰকৈ সেই পিট পিট পাত পাতকৈ বিচৰা সেই পাতৰি হাবিতে পালেগৈ হয়নে হয়তো আকৌ তই গম নাপাৱ মনেশ্বৰ যিজোপা ঔটেঙা গছৰ তললৈ দিনতে মানুহ যাবলৈ ভয় কৰে সেই পেনুকলৰ ল'ৰাটো তাতে নিশ্চিন্ত মনে গৈ শুই আছেগৈ নহয় বিচাৰি যোৱা ৰাইজ গৈ সেইখিনি পাওঁতে কিবা বোলে বগাকৈ চাৰাটা সেইখিনি পাৰ কৰি গৈছে অ তাৰমানে ভূত ভূত কি হ'ব বুঢ়া ডাঙৰীয়া আকৌ ৰাইজে নামঘৰত হৈধন দিয়াৰ লগে লগে বুঢ়া ডাঙৰীয়া তাক দেওভূতৰ পৰা ৰক্ষা কৰিলে লোকবিশ্বাস মতে বুঢ়া ডাঙৰীয়া নামঘৰৰ ওচৰৰ ওখ গছত থাকে দুপৰ নিশা বুঢ়া ডাঙৰীয়াই ঘোঁৰাত উঠি ঘূৰি ফুৰে কেতিয়াবাহে মাত্ৰ বুঢ়া ডাঙৰীয়াৰ দুখ লাগে যদি তেওঁ থকা গছ কটা যায় তেওঁ থকা গছৰ গুৰিত সৰু পানী আদি চোৱা হয় ইয়াৰো অৱশ্যে বিধান আছে মঙলতীয়ে মঙল চাই সেই কথা ধৰা পেলালে তেওঁৰ নামত ভকতৰ ওচৰত মূৰ দোৱালে দোষ খণ্ডন হয় ঘৰে বাকৰ আকৃতি বিভিন্ন প্ৰকাৰৰ হয় বিভিন্ন প্ৰকাৰে কেতিয়াবা চাপৰ হয় কেতিয়াবা ওখ হয় ওখ হ'লেতো বিৰাট ওখ হয় আকৌ কেতিয়াবা ছাঁয়া একোটা ছাঁয়া সৃষ্টি হয় মানুহৰ ছাঁটো যেনেকুৱা তেনেকুৱা ছাঁয়া সৃষ্টি হয় তেনেকুৱাকৈ মই উপলব্ধি কৰিছোঁ আৰু কেতিয়াবা বগা বগা সাজপাৰ পিন্ধে কেতিয়াবা ক'লা সাজপাৰ পিন্ধে বগা সাজপাৰ পিন্ধা কিন্তু মই দেখিছোঁ কিন্তু মানুহ বুলি ধৰি লৈছিলোঁ পিছত মানুহ নহয় এই ঘোঁৰা বাখে এইটো মই তেনেকুৱা আকৃতি পাইছিলোঁ এডাল ঔ গছৰ মূঢ়াত ঔ গছডাল মানুহে কাটি লৈ গ'ল গধূলি সময়ত এই বগাত ধুপধুপকৈ মানুহে এটা কাপোৰ পিন্ধি ঔ গছৰ মূঢ়াডালতে বহি আছে পিছত মই মন কৰিলোঁ এইটোতো ইমান ৰাতি এই মানুহটো কিয় বহি থাকিব পিছ ফিৰি চাওঁতে মানুহটো নাই তাত সেইটো এটা আকৃতি পাইছোঁ মই বাকৰ খাদ্য সাধাৰণতে মই যিখিনি জানো আৰু বুজোঁ মাছ তাৰ উপৰিও মিঠৈ গাখীৰত লোভ আছে বেছি আৰু বিশেষকৈ মাছৰ ওপৰত লোভ বেছি খায় কিন্তু খোৱাটো আৰু মানুহে দেখা নাপায় ওখৰিয়াত বা যেতিয়া সিহঁতে কাইলৈ যায় মানুহৰ হাতৰ পৰা কাইলৈ যাব পাৰে যদি দুৰ্বল হয় একো নাজানে মানুহজনে মানুহৰ হাতৰ পৰা মাছ কাইলৈ যাব পাৰে
কোন মই